পোনপ্ৰথমে এতিয়া আমি হাতত লৈছোঁ কিদৰে কোচ কিংডম আৰু আহোমৰ মাজত কনফ্লিক্ট আৰম্ভ হৈছিলে কিদৰে তেওঁলোকৰ মাজত এটা পিচ ত্ৰিটিও হৈছিলে আৰু কিদৰে এটা ৰিলেশ্যন গঢ়ি তুলিছিলে সেইখিনি বিষয়ে ডিচকাছ কৰিবৰ কাৰণে চ' আহোম আৰু কোচৰ মাজত কনফ্লিক্ট কিদৰে আৰম্ভ হ'ল সেইখিনি বিষয়ে পোনপ্ৰথমে চাবৰ কাৰণে চেষ্টা কৰা হ'ল ভূঞাসকলৰ মাজৰ এজন চিফ আছিলে আৰু সেই চিফজনে কোচসকলৰ এগেইনষ্টত এটা কনস্পিৰাচি কৰিছিলে আমি সকলোৱে গম পাওঁ যে বিশ্বসিংহ আছিলে বিশ্বসিংহে এই ভূঞাসকলৰ শিফসকলক মাৰি পেনাই তেওঁ কোচ কিংডম সাজিবৰ কাৰণে সক্ষম হৈছিলে আৰু সেইটো কাৰণে এই ভূঞাসকলে কোচ কিংডমৰ এগেইনষ্টত কিছুমান কনস্পিৰেচি কৰি আছিলে সেই বিশ্বসিংহৰ দিনৰ পৰাই কিন্তু নৰনাৰায়ণৰ দিনত যেতিয়া নেকি ভূঞাসকলে এটা কনস্পিৰাচি কৰিলে তেওঁ এগেইনষ্টত তেতিয়া নৰনাৰায়ণে সেই মানুহজনক মাৰিবৰ কাৰণে তেওঁৰ সৈন্য সামন্তক পঠালে তেতিয়া সেই ভূঞাৰ চিফজনে পলাই গৈ পেনাই আহোম কিংডমত আশ্ৰয় ল'লেগৈ আৰু শুকলেংমুঙেও কি কৰিলে সেই মানুহজনক আশ্ৰয় প্ৰদান কৰিলে আৰু এইটো কথা বিশেষকৈ কোচ কিং নৰনাৰায়ণে কেতিয়াও সহ্য কৰিব পৰা নাছিলে অৰ্থাৎ নৰনাৰায়ণৰ যি নেকি দুশ্মন হয় বা যি নেকি এনিমি হয় সেই এনিমিক যেতিয়া নেকি আহোম কিংডমে চেল্টাৰ প্ৰদান কৰিলে সেইটো কথা কেতিয়াও কোচ কিংডমে বা নৰনাৰায়ণে সহজভাৱে ল'ব পৰা নাছিলে আৰু সেই গতিকে পোন্ধৰশ ছিচল্লিশ চনত কোচ কিং নৰনাৰায়ণে তেওঁৰ ভায়েক শুক্লধৱজক কি কৰিলে সৈন্য সামন্ত দি পেনাই পঠাই দিলে যে আহোম কিংডমৰ ওপৰত এটেক কৰিবৰ কাৰণে আৰু সেই গতিকে পোন্ধৰশ ছিচল্লিশ চনত শুক্ল ধ্বজে সৈন্য সামন্তক লৈ পেনাই কি কৰিলে ব্ৰহ্মপুত্ৰৰ নৰ্থৰ ফালে আহোম কিংডমৰ ওপৰত এটেক কৰি দিলে আৰু সেই এটেকত বিশেষকে তেওঁলোকে বহুকেইজন আহোমৰ চিফ বা বহুকেইজন আহোমৰ যি নেকি সৈন্য সামন্ত হয় তেওঁলোকক মাৰিবৰ কাৰণে সক্ষম হল আৰু সেই যুদ্ধতে আহোমসকলে বিশেষকৈ পিছুৱাই আহিবৰ কাৰণে বিশেষকৈ বাধ্য হল আৰু বিভিন্ন জেগাত তেওঁলোকে পলাই গুচি গল আৰু এই যোন নেকি ৱাৰফেয়াৰ চিটুৱেশ্যন হয় বা যিটো নেকি সংঘৰ্ষ হয় সেই সংঘৰ্ষ হৈছিলে ব্ৰহ্মপুত্ৰৰ নৰ্থৰ ফালে যেনেকে ডিকৰাই ৰিভাৰ আছে সেই ডিকৰাই ৰিভাৰ কাষত গতিকে এইদৰে আহোম আৰু কোচৰ মাজত বিশেষকে কনফ্লিক্ট আৰম্ভ হৈছিলে তাৰ কিছুদিনৰ পিছতে কোচসকলে আকৌ আহোমৰ ওপৰত এটা ডিচিচিভ এটেক কৰিলে অৰ্থাৎ এটা বহুত বেছি সাংঘাতিক এটেক কৰিলে আৰু যাৰ ফলস্বৰূপে আহোমসকলে বিশেষকৈ কি হ'ল ডিফিট হ'ল অৰ্থাৎ তেওঁলোকৰ বহুত বেছি হেভি লছ হ'ল আৰু তাৰপিছতে আহোমসকলে যে নেকি নৰ্থৰ পৰা তেওঁলোকৰ টেৰিটৰি আছে বিশেষকৈ যেনেকৈ নৰ্থ লখিমপুৰ যিটো নেকি এৰিয়া আছে সেইখিনি তেওঁলোকে কোচসকলৰ হাতত এৰি দিবৰ কাৰণে বাধ্য হ'ল আৰু তেতিয়াই কোচসকলে তেওঁলোকৰ কেপিটেলৰ পৰা সেই নৰ্থ যি নেকি লখিমপুৰ জেগা আছে নৰনাৰায়ণপুৰ তেওঁলোকে এটা কি কৰিলে ৰোড কনষ্ট্ৰাক্ট কৰিলে যাক আমি গোহাঁই কোমল ৰোড বুলি কওঁ আৰু এই যিটো নেকি ৰোড হয় সেই ৰোডটো ক'ৰ পৰা ক'লে ডেট ইজ কোচবিহাৰৰ পৰা নাৰায়ণপুৰ আৰু নাৰায়ণপুৰ জেগাটো ক'ত আছে বৰ্তমানৰ যি নেকি নৰ্থ লখিমপুৰ চাব ডিভিজন আছে সেই জেগাটোত আছে আৰু এই ৰোডটো যি নেকি লং লেন্থ হয় সেই লেন্থটো কিমান হয় ডেট ইজ থ্ৰী ফিফটি মাইল তিনিশ পঞ্চাছ মাইল এটা ৰোদ তেওঁলোকে কনষ্ট্ৰাক্ট কৰিলে যাৰ অৱশিষ্ট অংশ আমি কোনোবা জেগাত দেখিবলৈ পাওঁ আৰু এই যিটো ৰোদ হয় এই ৰোদটো কাৰ চুপাৰভিজন বনোৱা হৈছিলে গোহাঁই কোমল আৰু গোহাঁই কোমল কোন আছিলে যে নেকি নৰনাৰণ ৰজা হয় সেই নৰনায়ণ ৰজাৰ এজন ভাতৃ গতিকে এইটো কথা মই ৰাখি থব ছ' ছিক্সটিন ফৰ্টি চিক্সত যি নেকি কোচ আৰু আহোমৰ মাজত কনফ্লিক্ট আৰম্ভ হৈছিলে তাৰ প্ৰতিফলস্বৰূপে আহোমসকলে তেওঁলোকৰ যি নেকি বহপুতৰ নৰ্থৰ ফালে থকা টেৰিটৰী হয় সেই টেৰিটৰী কোচসকলৰ হাতত এৰিবলৈ বাধ্য হয় আৰু কোচসকলে তেওঁলোকৰ কেপিটেল চিটি কোচবিহাৰৰ পৰা নৰনাৰায়ণপুৰলৈকে যিটো নেকি বৰ্তমান নৰ্থ লখিমপুৰ চাব ডিভিজনত আছে তিনিশ পঞ্চাছ মাইল এটা দীৰ্ঘ ৰুট তেওঁলোকে কনষ্ট্ৰাক্ট কৰিলে আণ্ডাৰ দ্য চুপাৰভিজন অফ গোহাঁই কমল হুইচ দা কিংছ ব্ৰাদাৰ অকে চ' এইখিনি কথা পালে মন ৰাখিব আৰু ছিক্সটিন ফৰ্টি চেভেনত বিশেষকৈ যি নেকি ৰোড হয় সেই ৰোডটো কনষ্ট্ৰাক্ট কৰি কমপ্লিট কৰিলে অকে তাৰপিছতে কোচসকলে যে নেকি নাৰায়ণপুৰ অঞ্চল হয় সেই নাৰায়ণপুৰ অঞ্চলত নিজৰ এটা ফৰ্ট সাজিলে অকে গতিকে এইখিনিলৈকে আপোনালোকে মন যে কিদৰে কোচ আৰু আহোম পোন্ধৰশ ছিচল্লিশ চনৰ যিটো আহোম আৰু কোচসকলৰ মাজত কনফ্লিক্ট হয় তাৰ পিছৰ পৰা বহু বছৰ ধৰি পেনাই আহোম আৰু কোচসকলৰ মাজত কোনো ধৰণৰ কনফ্লিক্ট নাছিলে আমি গম পাইছো যে পোন্ধৰশ চিচল্লিশ চনৰ যিটো নেকি আহোম আৰু কোচসকলক কমফ্লিট হয় তাৰ ফলস্বৰূপে আহোমসকলে বিশেষকৈ তেওঁলোকৰ নৰ্দাৰ্ণ বেংকৰ ফালে থকা যি নেকি টেৰিটৰি হয় সেই টেৰিটৰী কোচসকলৰ হাতত এৰিবৰ কাৰণে বাধ্য হৈ পৰে আৰু তাৰে ফলস্বৰূপে কোচসকলে তেওঁলোকৰ কোচবিহাৰৰ পৰা নৰনায়ণপুৰলৈকে এটা ৰোড কনষ্ট্ৰাক্ট কৰে যাক আমি গোহাঁই কমল ৰোড বুলি কওঁ আৰু কোচসকলে সেই নৰনাৰায়ণপুৰৰ যিটো নেকি অঞ্চল হয় তাত বহুতো সৈন্য সামন্ত এপইণ্ট কৰিলে যাতে তেওঁলোকে তেওঁলোকৰ যিটো নেকি সীমা হয় সেই সীমাটো সংৰক্ষণ কৰি ৰাখিব পাৰে কিন্তু পোন্ধৰ বছৰমানৰ পিছত বিশেষকৈ কি হ'ল শুক্লেংমুঙে আৰু এটা এটেক কৰি দিলে সেই কোচসকলৰ সৈন্য সামন্তৰ ওপৰত অৰ্থাৎ যি নেকি আহ ব্ৰহ্মপুত্ৰৰ নৰ্দাৰ্ণ বেংক ৰিভাৰ আছে পিছালা সেই পিছালাৰ কাষত যিসকল নেকি সৈন্য সামন্তে এপইণ্ট কৰি থৈছিলে আমাৰ কোচ কিংডমে সেইসকলৰ ওপৰত আহোম ৰজা চুকলেংমুঙে এটা এটেক কৰি দিলে আৰু যাৰ ফলস্বৰূপেংডমৰ যিসকল সৈন্য সামন্ত আছে তেওঁলোকৰ বহুতৰে মৃত্যুমুখত পৰিল বহুতে মৰি গল আৰু বহুতে তাৰ পৰা পলাই আহিবৰ কাৰণে বাধ্য হৈ গল আৰু এইটো এটা বহুত বেছি ডিচিচিভ আমি এটেক বুলি কব পাৰো বাই চুকলেংমুং আৰু তাৰে পইণ্ট স্বৰূপে পোন্ধৰশ বাষষ্ঠি চনত এটা ফ্ৰেছ এটেম্প কৰিলে কোনে নৰনাৰায়ণে অন আহোম কিংডম চৰি আৰু সেই এটেকটো কেনেকুৱা আছিলে যে নৰনাৰায়ণে তেওঁলোকৰ কোচ কিংডমৰ কাষতীয়া যিবোৰ নেকি আহোম কিংডমৰ ভিলেজ আছে গাঁও আছে সেই গাঁওসমূহক জুই লগাই দিলে আৰু যাৰ ফলস্বৰূপে আহোম কিংডম আৰু অৰ্থাৎ আহোমৰ সৈন্য আৰু কোচৰ সৈন্যৰ মাজত এটা কি হ'ব পাৰোঁ ফেচ টু ফেচ এটা ৱাৰ আৰম্ভ হ'ল বুলি ক'ব পাৰো এটা ফেচ টু ফেচ কনফ্লিক্ট আৰম্ভ হ'ল বুলি ক'ব পাৰো ক'ত দিশৰ মুখত অৰ্থাৎ দিশ যিখন নেকি নদী আছে সেই দিশ নদীৰ যিখন মাউথ আছে সেই মাউথত বিশেষকৈ আহোম সৈন্য সামন্ত আৰু কোচ সৈন্য সামন্ত্ৰত এটা ফেচ টু ফেচ ৱাৰফেয়াৰ আৰম্ভ হ'ল এটা ৱাৰ আৰম্ভ হ'ল আৰু এট দ্য লাষ্ট আহোমসকলে কোচসকলৰ হাতত পৰাজয় বন কৰিলে যদিও তেওঁলোকে এই নৰনাৰায়ণৰ এটেকত পৰাজয় বন কৰিলে কিন্তু তেওঁলোকে তেওঁলোকৰ যি কেপিটেল হয় গড়গাঁও সেই গড়গাঁও তেওঁলোকে এৰি দিয়া নাছিলে সেই একেটা জেগাতে কিছুদিনৰ পিছত চিলাৰাই আকৌ এটেক কৰিলে আহোমসকলৰ ওপৰত আৰু এইটো এটা বহুত বেছি ডিচিচিভ ৱাৰ আছিলে অকে চ' সেই ৱাৰত বিশেষকৈ আহোমসকলে বহুত বেয়াকে পৰাজয় বন কৰিলে আৰু যাৰ ফলস্বৰূপে তেওঁলোকে তেওঁলোকৰ যি কেপিটেল চিটি গড়গাঁও হয় সেই গড়গাঁও এৰি পিনে নাম ৰূপলৈ পলাই যাবলৈ বাধ্য হল আৰু সেইটো সময়তে কৌচ অকলে আহোমকলৰ কেপিটেল গড়গাঁও কেপচাৰ কৰিলে গতিকে এইটো কথা মন ৰাখি থব যে পোন্ধৰশিলাৰাই যিটো নেকি দ্বিতীয়টো এটেক কৰিছিলে আহোমকলৰ ওপৰত দিশমুখত তেতিয়াই আহোমকলে নিজৰ কেপিটেল গড়গাঁও বিশেষকৈ এৰি পেনাই পলাব লগীয়া হৈছিলে আৰু যাৰ ফলস্বৰূপে চিলাৰাই সেই গড়গাঁও কেপচাৰ কৰিছিলে বুলি কোৱা হয় গতিকে এই পোন্ধৰশ বাষষ্ঠি চনৰ যিটো নেকি এটেক হয় সেই এটেকটো বহুত বেছি ডিহিচিপ আছিলে যাৰ ফলস্বৰূপে আহোমসকলে নিজৰ যি নেকি টেৰিটৰি হয় সেই টেৰিটৰি হেৰুৱাবলৈ কাৰণে বাধ্য হৈ পৰে তাৰ কিছুদিনৰ পিছতে আহোম ৰজা চুকলমুঙে এটা পিছ তিথি বিশেষকৈ পঠালে বা এটা পিছ ত্ৰিঠি চেণ্ড কৰিলে কাৰ ওচৰলৈ নৰনাৰায়ণৰ ওচৰলৈ আৰু নৰাায়ণক কিছুমান টাৰ্মছ এণ্ড কণ্ডিশ্যন দি পেনে সেই তিথিটো মানিবৰ কাৰণে বাধ্য হলো বাধ্য হোৱা নাই অৰ্থাৎ তেওঁ মানি ললে অকে চ' নৰনাৰায়ণ যিহেতু বহুত বেছি এটা কি আছিলে তেওঁ এজন শান্তি প্ৰিয় ৰজা আছিলে কোচসকলে আহোমসকলক তেওঁলোকৰ যি কেপিটেল হয় সেই কেপিটেলটো এৰি দিম বুলি ক'লে আৰু সেই টাৰ্মছ এণ্ড কণ্ডিশ্যনসমূহ আহোমসকলে মানি লম বুলি ক'লে সেইসমূহ কি হয় অলপ চাব কাৰণে চেষ্টা কৰা হওক ফাৰ্ষ্ট যিখিনি টাৰ্মছ এণ্ড কণ্ডিশ্যন আছিলে সেইটো হৈছে আহোমসকলে কৌশসকলৰ মাল ল'ব লাগিব অৰ্থাৎ এতিয়াৰ পৰা আহোমসকলে কাৰ আন্দাৰত থাকিব কৌশসকলৰ থাকিব তেওঁলোকে কৌশসকলক এজ এ ট্ৰিবিউট হিচাপে বহুত বেছি কিবা কিবি দিব লাগিব কিন্তু তাৰে ফলস্বৰূপে আহোমসকলে তেওঁলোকক তেওঁলোকৰ যি কেপিটেল হয় সেই কেপিটেলত ইণ্ডিপেণ্ডেণ্টলি ৰুল কৰিবৰ কাৰণে এৰি দিম বুলি কলে ছেকেণ্ড যিটো নেকি টাৰ্মছ এণ্ড কণ্ডিশ্যন হয় সেইটো অনুসৰি আহোমসকলৰ যিসকল বা যিসকল চিপছ আছে সেই চিপসকলৰ পুত্ৰসকলক এজ এ হোষ্টেজ হিচাপে কোচ কিংডু বুলি ক'লে আৰু সেইটো কথা আৰু থাৰ্ড যিটো নেকি পলিচি হয় বা থাৰ্ড যিটো কণ্ডিশ্যন হয় সেইটো হৈছে যে এজ এ ৱাৰ ইন ডিমিউনিটি অৰ্থাৎ যিটো নেকি ৱাৰ্ক কৰাৰ অৰ্থাৎ যুদ্ধৰ সময়ত যি নেকি ক্ষতিসাধন আছিলে কোচসকলৰ সেই ক্ষতিসাধন অনুসৰি তেওঁলোকে সেই ক্ষতিসাধন পূৰাব লাগে বুলি ক'লে আৰু সেই ক্ষতিসাধন হিচাপে বিশেষকৈ তেওঁলোকে ষাঠিটা হাতী ষাঠি পিচ বিশেষকৈ কাপোৰ আৰু বিভিন্ন ধৰণৰ গল্ড এণ্ড চিলভাৰসমূহ খুজিলে আৰু সেইটো কথাও বিশেষকৈ যেনেকি চুকলাংমুং হয় বা আহোম কিংডম হয় তেওঁলোকে মানি ললে গতিকে এই তিনিটা চুক্তি স্বাক্ষৰিত কৰাৰ পিছত কোচসকলে আহোমসকলক তেওঁলোকৰ যি টেৰিটৰি হয় বা তেওঁলোকৰ যি কেপিটেল হয় গড়গাঁও সেইটো এৰি দিবৰ কাৰণে মান্তি হল